नमस्कार आज मैं दशम श्रेणी विज्ञान विद्युत अनुक्रणी क्वेश्चन करूँ तार आम परवर्त क्वेश्चन खी आज समाधान करल तो मैं चार नम्बर करूँ तुम लोग पाँच नम्बर पर आरम्भ कर तुम लोग बहि कितब उलिया ला और मैं क्वेश्चन तो लिखी ना जाओ तुम लोग कितब उलिया ला विद्युत सप्ताह अनुक्रणी जब क्वेश्चन आसो क्वेश्चन लिखा एकदम सीम्पल खाली जदि मन निदे कि बुझी ना और भिडिओ बुझी ना कमेन्ट कर हाँ और आगे भिडिओ जो एक चार मैं एक नम्बर क्वेश्चन आसे एक नम्बर चार एक नम्बर क्वेश्चनक मैं दिया अर्थ तो ये मैं कथा हूँ कि मुखस्त कर विज्ञान मुखस्त कर भल ना जो अपशन तो थकिले बोले सीट कमन आ गए बोले आम राइट दिल हाँ परीक्षा तो हेनेक डायरेक्ट कितबों क्वेश्चन आई जा एन्सार तो ये हो जाए मुखस्त हो गए तो ये भले कथा कि मैं भाँ मोर मानक मैं कि है बुझी पाले अंक तो कर भल लगे के लिए हम प्रमाण लगे न विज्ञान सदा प्रमाण विचार गति के प्रमाण लगे सीकार मैं प्रमाण दु चेस्ा करेक्ट आज चार नम्बर पाँच नम्बर चुना कैसे कि दूटा बिंदुर मजर विभव बेग जुखी बटनी एट भलमीटर के संजुग कर मैं जैसे निकी एट भिडिओ मैं बनाई गई विद्युत क्षेत्र में मैं कह गई भलमीटर भलमीटर कि जुखे दूटा बिंदुर मजद कि मैंने विभव बेग प्रयोग कर बेटेरी एट कि पावर बेटेरी लगवा जुख तो कने दिए भलमीटर दिए मैंने धरी लगे बटन चित्त श्रेणीबद्ध एटा बटन ये रोड दिन हम बेटेरी धरी ल आम सदा भलमीटर सदा कि दूटा बटन ये बिंदु धरी लगा ये बिंदु तार मजदूर लगवा भलमीटर कि हल एडाल समान्तर एडाल है एडाल समान्तर एडाल है सदा के सजा है समान्तर भावे सजू कर एक नम्बर फाइव नम्बर एन्सार हो गई कि भलमीटर सदा समान्तर भावे समान्तर इंग्राजी क्या है कि पेरेल भाव है कि भावे पेरेल पेरेल भावे कि है सदा भलमीटर संजुग करे कि एमिटार एमिटार आक सदा श्रेणीबद्ध सज्जा एमिटार कि सज्जा श्रेणीबद्ध सज्जा और भलमीटार सदा कि भलमीटार सदा कि समान्तर सज्जा एमिटार सदा श्रेणीबद्ध सज्जा सी कथा मन रखा मैं तुम आगे भिडियो कह दी तुम भिडियो चाह ला लिंक आसे और मोर प्ले लिस्ट जबागे दशम श्रेणी जी प्ले लिस्ट आस मोर चेनेल आसे तक जी जी आसे मैं तुम लोग जी जी बुझा ना मैं सबे भिडिओ दी हमने इतना चुना नेक्स्ट सीट पारिल पाँच नम्बर पारिल दूटा बिंदुर मजदूर विभव बेग जुग बोले बटनी एट भलमीटर के संजुग करा तैयार एन्सार तो हूँ कि भल समान नेक्स्ट आज छः नम्बर तो मैं छः नम्बर करूँ जो एडाल तमर तार व्यास एडाल तमर तार मैं परिवाह कथा क्या है दें पाँच नम्बर कि आम छः नम्बर कल बुझे पालू ने इतना चाह छः नम्बर एडाल तमर तार धरल तमर तारडाल तर व्यास व्यास मानने कि तमर आम तारडाल सदा घूरणिया नो जान तारडाल कि तमर तार मैं परिवा घूरणिया मैं इतना व्यास चुना तमर तार तमर तार कि तमर तार तर व्यास व्यासने व्यासडाल कि कैसे आम व्यास मानने डायमीटर इंग्रजीत क्या डायमीटर जीरो पॉइंट फाइव फाइव मीटर चाबा दें जीरो पॉइंट फाइव फाइव जीरो पॉइंट फाइव फाइव मीटर व्यास इलो नह जान व्यास कि आम व्यास ये क्या है तमर तार कि रिंग दूटार वित्त नह जान वित्त मानी इंद्र परिधिर परिधि मज केन्द्र मजे जीडा जिया टना है कि बोले व्यास क्या है ना केन्द्र मजे जाए तो कि केन्द्र है केन्द्र मजे गए कि व्यास हूँ कि जीरो पॉइंट फाइव फाइव मिलीमिटार कैसे चाबा एकक चाबा विज्ञान सदा विज्ञान आम एकक मैंने अंक तो जानी आम एकक सदा सेन्टिमिटार थे सेन्टिमिटार कर लगे मिटार थे मिटार कर लगे सब आम एकक यूनिटबेंस कि सेम कर लगे और रुधकता हूँ कि वन पॉइंट सिक्स इंटू टेन टू माइनास एट ओम मिटार रुधकता रुधकता कि है ओम दिया लिखी लगे दिया मैं गिभेन दिया मैं कि गिभेन हाँ गिभेन कि आम डायमीटर दिया डायमीटर कि है कि डायमीटर कि है इभगे कह व्यास बाकी परिवाह व्यास किवाह परिवाह व्यास कि डि डि मान कि जीरो पॉइंट फाइव फाइव मिलीमिटार है ना तपा कि दिया रुधकता रेजिस्टिविटी क्या है रेजिस्टिविटी रुधकता रुधकता कि सूचा है रोए सूचा है रो दिए कि रो
ভালকে চালা এনেকে লোড পকেটটা এনেকে তো পি নিচা লেখি আছে এইটো মানে পিটো এক্সেক্ট নহয় অলপ দেখা রো কি হয় কি দিয়া আছে অলপ কোনটো এটা পাঁচ নম্বর কি আছে ন ছয় নম্বরটো কি ওয়ান পয়েন্ট সিক্স ইন্টু টেন টু মাইনাস এইট ওয়ান পয়েন্ট সিক্স ইন্টু সিক্স টেন টু মাইনাস এইট ওম একক মনে রাখিবা এই এককটো লিখিবলৈ আহে দেই ৰোধ কটাৰ একক কি বুলি আহে এবাৰ টু থাউজেণ্ড এইটিন মানত আহিছে এছ আই কি দিছে ৰোধ কটাৰ এছ আই কি ওম মিটাৰ ওম মানে এইটো উল্টা টেকেলি এনেকৈ দিয়া হৈছে এখন উল্টা টেকেলি ঠিক নহয় মই উল্টা টেকেলি বুলি কওঁ এইটো হ'ল কি ওম মিটাৰ হ'বনে এইটো এটা গ্ৰীক আকৌ দেই ওম মিটাৰ এতিয়া চোৱা কি কৰা হৈছে ৰোধ কটা পাবৰ বাবে তাঁৰডালৰ দৈৰ্ঘ্য কিমান হ'ব লাগিব আমাৰ এল সুধিছে তাঁৰডালৰ দৈৰ্ঘ্য পৰিবাহী দৈৰ্ঘ্য হয়নে পৰিবাহী দৈৰ্ঘ্য দৈৰ্ঘ্য কি সুধিছে আমাৰ এল সুধিছে সুধিছে মানে পাঁচ নম্বৰ কৈছে হয় নহয় কি সুধিছে আৰু ৰোধ কি কৈছে পাঁচ নম্বৰ কৈছে চোৱা কিমান পাবৰ কাৰণে ৰোধৰ কটা পাবৰ বাবে এই তাঁৰডালৰ কিমান দৈৰ্ঘ্য হ'ব যদি তাঁৰডালৰ ব্যাস পাবৰ বাবে তাঁৰডালৰ দৈৰ্ঘ্য কিমান হ'ব যি এডাল তামৰ তাঁৰৰ ব্যাস ৰোধৰ কটা ইমান টেন অ'ম ৰোধ পাবৰ কাৰণে ৰোধ কিমান ৰোধ কিমান ৰোধ আৰ আৰ মান কি আছে টেন আমাৰ কি কি দিয়া আছে চোৱাচোন মানে এডাল পৰিবাহী আছিলে পৰিবাহীডালৰ ব্যাস হ'ল জিৰ' পইণ্ট ফাইভ মিলিমিটাৰ ইয়ালৈকে বুজি পালোঁ ৰোধকতা দিয়া আছে মানে তাঁৰডালৰ ৰোধকতা ওৱান পইণ্ট ছিক্স ইনটু টেন টু মাইনাছ এইট অ'ম মিটাৰ আৰু পৰিবাহী দৈৰ্ঘ্যডাল মানে তাঁৰডাল মানে কিমান দীঘল তাঁৰডাল কিমান কিমান দীঘল এই এলটো সুধিছে নাজানো তাৰ ৰোধকতা ৰোধকতা মানে এটা কি পৰিবাহী এটা বৈশিষ্ট্য নজানো বৈশিষ্ট্য মানে বাধাটো সদায় থাকিব কি ওৱান পইণ্ট ছিক্স ইনটু টেন টু মাইনাছ এইট অ'ম মিটাৰ আৰু ৰোধ সুধিছে কি টেন অ'ম ৰোধ আৰু ৰোধকতা দুয়োটা ওচৰা উচৰি কনচেপ্ট ৰোধকতাই সদায় কি হয় প্ৰতি দৈৰ্ঘ্যত কিমান বাধা দিয়ে আৰু ৰোধ হ'ল কি ইলেক্ট্ৰনক বাধা দিয়াটো বুজি পালানো চিম্পল কনচেপ্ট একেটাই কনচেপ্টটোৰ পৰা ওচৰা উচৰি হ'লনে ৰোধ আৰু ৰোধকতা এতিয়া চোৱা ৰোধ হ'ল এইটো আমাক লাগে কি এল তোমালোকে এটা সূত্ৰ জানা নহয় আৰ ইকুৱেল কি আৰ ইকুৱেল ৰো ইনটু আমি যে ৰোধ নিৰ্ভৰ কৰা কাৰকসমূহ পঢ়িছিলোঁ তাত এটা আমি সূত্ৰ পঢ়িছিলোঁ আৰ ইকুৱেল কি ৰো ইনটু এল বাই এ এইটো সূত্ৰ আমাক লাগে কি এল আমি ইয়াৰ পৰা উলিয়াই ল'ব লাগিব কি উলিয়াব লাগিব বজপন কৰা ক্ৰছ মাল্টিপ্লিকেশ্যন কৰাচোন ভালকৈ লিখা ৰ' লগত এল পোন কৰিলে কি হ'ব ৰ' এল বাই এ হয় নাই আমাক লাগে কি এলহে লাগে তেতিয়াহ'লে আমি এইটো লৈ আনো বজপন কৰি আমাৰ এক আছে ৰ' লগত এল পোন কৰি এইটো হ'ল হয় নহয় এইটো হ'ল ইকুৱেল কি আৰ এ ইকুৱেল কি আৰ এ তাকে আমি কেনেকৈ লিখিব পাৰোঁ এল ইকুৱেল টু কি আৰ এ বাই কি আৰ এ বাই কি ৰ'টো বাই বুলি মই এনেকৈ লিখি যাওঁ হয় আৰ এ বাই এল এইটো বুজি পালোঁ নে এল ইকুৱেল টু কি হ'ল আৰ এ বাই ৰ' আমি এইটো সূত্ৰতে প্ৰয়োগ কৰিলে এনচাৰটো ওলাব এতিয়া কথা হ'ল কি এককবিলাক একে আছে এককবিলাক কি আছে ইয়াত মিটাৰত আছে চোৱা মিটাৰত আছে ইয়াত আছে আকৌ মিলিমিটাৰ তেনেহ'লে আমি মিলিমিটাৰ বেছি সৰু একক হ'ব আমি জেনেৰেলি মিটাৰত জোখোঁ গতিকে মিলিমিটাৰতে কৰি কিহলৈ কনভাৰ্ট কৰিম মিটাৰলৈ কনভাৰ্ট কৰিম এতিয়া চোৱা তোমালোকক মই ইয়াতে দেখাই দিছোঁ মই ইয়াতে কনভাৰ্ট কৰি দিম দেই তোমালোকেও সেই লিখোঁতে লগে লগে দিয়া আছে যেতিয়া গেভেন বিল লিখিবা তেতিয়াই চেভ কৰি ল'বা হ'বনে মই তোমালোকক এতিয়া বুজাবৰ কাৰণে কৰি ল'লোঁ ইয়াত চোৱা প্ৰথমতে চোৱা মিলিমিটাৰটো এনেকুৱা এইটো হ'ল মিটাৰ হয় নাই মিটাৰ একক মিটাৰৰ পিছত কি পায় মিটাৰতকৈ সৰু একক কি চেণ্টিমিটাৰ আৰু চেণ্টিমিটাৰতকৈ সৰু একক কি মিলিমিটাৰ অৰ্থাৎ কিমান মিটাৰৰ পৰা চেণ্টিমিটাৰলৈ কিমান দূৰ জানিব লাগিব এতিয়া প্ৰথমতে পাই চোৱা প্ৰথমতে পাই একেবাৰে সৰু একক হ'ল মিলিমিটাৰ লেছ আহিলে চেণ্টিমিটাৰ তাৰপৰাহে আহিব কি মিটাৰ এতিয়া কথা হ'ল কি মিলিমিটাৰ এই কিমান মিলিমিটাৰ এক চেণ্টিমিটাৰ জানিব লাগিব কি দহ মিলিমিটাৰ কিমান দহ এনেকুৱা দহ গুণ লগ লাগিলে এনেকুৱা কি দহ গুণ লগ লাগিলে ইয়াৰ সমান হয় চেণ্টিমিটাৰ সমান হয় আৰু জানোৱেই কি এশ চেণ্টিমিটাৰ এক মিটাৰ আকৌ এখনক এনেকুৱা মিটাৰ হ'বলৈ হ'লে কিমান লাগিব লাগিব ইয়াত এশ পোন কৰিব লাগিব কি পোন কৰিব লাগিব এশ চৌবা মিলিমিটাৰ পৰা চেণ্টিমিটাৰ কনভাৰ্ট কৰিবলৈ হ'লে দহ পোন কৰিব লাগিব আৰু চেণ্টিমিটাৰ পৰা মিটাৰলৈ কনভাৰ্ট কৰিবলৈ হ'লে এশ পোন কৰিলোঁ টোটেল কিমান পোন কৰিলোঁ টোটেল পোন কৰিলোঁ এশ কিমান দহ সমান কিমান টোটেল পোন কৰিলোঁ কিমান এক হাজাৰ কি পোন কৰিলোঁ তই পোন কৰিলোঁ এক হাজাৰ অৰ্থাৎ কি কৰিবা মিলিমিটাৰটো মিটাৰলৈ কনভাৰ্ট কৰা সৰু নে ডাঙৰ একক আমি ক'লৈ কনভাৰ্ট কৰিছোঁ চব মিলিমিটাৰৰ পৰা মিটাৰ গৈছে অৰ্থাৎ কি সৰু এককৰ পৰা ডাঙৰ এককলৈ গৈছে
তেতিয়া কি হয় সদায় হরণ হয় আৰু কি হ'ব যদি ডাঙৰ একক পৰা সৰু একলৈ নিয়া হয় তেতিয়া সদায় পূৰণ হ'ব তেতিয়া হলে মিলিমিটাৰ বা মিটাৰ নিলে কি হ'বগে হরণ হ'ব কি হৰণ কৰিম তেতিয়া হলে 1000 হৰণ কৰিম কি হৰণ কৰিম 1000 1000 টো 0.5 এটা কি লিখিম আমি মিটাৰ লিখিম ইয়াত আমাৰ সাইণ্টিফিক নোটেশ্যন বুলি তোমালোকে হাই ছেকেণ্ডেৰী 12ত পাবাগে 11ত পাবাগে সাইণ্টিফিক নতুন ফৰ্ম লিখা হয় নতুন ফৰ্ম মানে এইটো কি কেনেকৈ লিখা কওঁ নাই 0.5 ইনটু কি তাক আমি এনেকৈ লিখিব পাৰোঁ টেন কি কিউব ইয়াত চোৱা ইয়াত দশমিক এটা আছে আছে নাই দেখিছে নাই ইয়াত দশমিক এটা আছে দশমিকটো উঠাই দিলে কি হ'ল এই জিৰ'টো গ'লগৈ ইয়াত কি এটা আগত দশমিক আছে তেতিয়া তললৈ কি আহিব দহটা আহিব নাই তললৈ কি আহিব দহটা আহিবনে টোটেল দহ কিমান হ'ল ইয়াত টোটেল দহ হ'ল কিমান চাৰিটা টোটেল দহ হ'ল কিমান চাৰিটা ইয়াত একেটা আছে নাই ঘাটটো কি পোৱা নহয় ঘাটকেইটা যোগ হয় নাই তিনিয়াকৈ কিমান হ'লগৈ চাৰি হ'লগৈ তো বুজি পালোঁ ইকুৱেল কিমান হ'লগৈ চোৱাচোন বাৰু মই তোমাক ডিটেইলছ বুজাব বিচাৰিছোঁ মই নহ'লে ডাইৰেক্ট কৰি দিব পাৰিলোহেঁতেন কিন্তু ডিটেইলছ উলিয়াবলৈ গ'লে এনচাৰ কি হ'ব বুজি পাইছানে এতিয়া চোৱা কি হ'বগৈ এনেকৈ লিখিব পাৰিম ফাইভ ইনটু কি টেন ইনটু পৰা মাইনাছ ফ'ৰ কি মিটাৰ ফাইভ ইনটু কি টেন ইনটু পৰা ফ'ৰ মাইনাছ ফ'ৰ দেই এইটো কি মাইনাছ ফ'ৰ মিটাৰ কেলৈ লিখিলোঁ চোৱা এইটো আমি জানোৱেই নহয় আমি ফৰ্মুলাটো আছিলে কি যে তলত যদি তলত থাকে ভগ্নাংশৰ তলত থাকে সৰহ হিচাপে থাকে তেনেহ'লে আমি লব হিচাপে লিখা হয় মাইনাছ দিলে কি হৈ যায় ইনভাৰ্ছ হৈ যায় আমি এইটো পৰা পাই আহিছিলোঁ যে শ্বৰ্টকাটটো আছিলে এনেকৈ তলত লিখিলে সদায় মাইনাছটো ওপৰত ইনভাৰ্ছ দিলে কি হৈ যায় ভগ্নাংশটো গুচি এনেকুৱা হৈ যায় সেইটো নতুন ফৰ্ম বুলি কোৱা হয় গম পাইছে আজি আগতে মানে আজিকালি এনেকৈ নিলিখে আজিকালি এইটো ফৰ্মত লিখে এইটো ফৰ্মত মানে এইটো ষ্টেণ্ডাৰ্ড ফৰ্ম বুলি কোৱা হয় সেইকাৰণে ষ্টেণ্ডাৰ্ড ফৰ্ম লিখিবলৈ চেষ্টা কৰিব লাগে সেইটো ইনভাৰ্ছ দিলে কি হ'ল মাইনাছ ফ'ৰ মিটাৰ হৈ গ'ল তো বুজি পালোঁ তেতিয়াহ'লে কি হ'ল তাৰডালৰ ব্যাস হ'ল কি ফাইভ ইনটু টেন টু মাইনাছ ফ'ৰ মিটাৰ এতিয়া কথা হ'ল কি আমাৰ ৰু সূত্ৰটো আছিলে কি এল ইকুৱেল টু আৰ এ বাই ৰু আমি ৰু আৰ জানো ৰু জানো নাজানো কি এ নাজানো নাজানো কি এ উলিয়াই ল'ব লাগিব তেতিয়াহ'লে আমি এইখিনি বুজি পালোঁনে এইখিনিতো আমি জানোৱেই তেতিয়াহ'লে মই সূত্ৰটো এইখিনি মই মোহাৰি দিওঁ মোৰ স্পেচ নাই দেই তেতিয়াহ'লে মই আৰ মানটো মনত ৰখাই লওঁ আৰ মানটো কি দহ আৰ মানটো হ'ল দহ আৰু কি ডি মানটো বুজিলোঁ আৰু এইটো ৰু মান কিমান 1.6 ইনটু টেন টু দিব মাইনাছ এইট এইটো বুজি মই ৰখাই লওঁ তেতিয়াহ'লে এইখিনি মোহাৰি দিব পাৰোঁ এতিয়া চোৱা এইটোতো আমি এল জানো হয় নহয় এতিয়া চোৱা কি হ'ব ফৰ্মুলাটো লাগে কিবা আমাক এ লাগে কি লাগে এ তেতিয়াহ'লে অৰ্থাৎ এডালে কি হৈছে এতিয়া ৰুট নিৰ্ভৰৰ কাৰক সমূহ আছিলে কি পৰিবাহী প্ৰস্থচ্ছেদৰ কালি কি এ মানে বুজাইছে কি এৰিয়া অফ ক্ৰছ ছেকশ্যন অৰ্থাৎ এতেকে পৰিবাহী কি পৰিবাহীৰ প্ৰস্থচ্ছেদৰ কালি হয়নে প্ৰস্থচ্ছেদৰ কালি কি কালি কালি মানে এ এৰিয়া মানে এৰিয়া অফ ক্ৰছ ছেকশ্যন এতিয়া কি হ'ব সূত্ৰটো জানোৱেই নহয় আমাৰ পৰিবাহী প্ৰস্থচ্ছেদৰ কালি বুলি সূত্ৰটো কি আছিলে ৰাউণ্ড নহয় জানো অৰ্থাৎ কি পাই আৰ স্কুৱাৰ কি পাই আৰ স্কুৱাৰ ৰেডিয়াছ ৰেডিয়াছ আমি ডায়মিটাৰ জানো ইমান তাৰ ৰেডিয়াছটো তাৰ আধাত নহয় জানো তেতিয়া পাতি দিয়া কি হয় পাই মানে জানোৱেই কিমান 3.14 কি পাই মানে কি 3.14 কিন্তু কি আৰ আৰু মান কি হ'ব এইটো পাতি দিব পাৰিমনে এইটো নহয় জানো লেন্থ হ'লে এইটো ডায়মিটাৰ হ'লে এইটো তেতিয়াহ'লে কি 5/10 কি মাইনাছ 4 হয় নহয় বাই কি হ'ব 2 কি হ'ব স্কোৱাৰ দুইটো কেলৈ হ'ল কৰিলোঁ আমাক দিয়া আছে ব্যাসহে ডায়মিটাৰ দিয়া আছে ৰেডিয়াছ কেলৈ কি হ'ব আমাৰ আৰ এইখিনি জানো নহয় কি ডি বাই ৰেডিয়াছ কি ডায়মিটাৰ আধা নহয় জানো সেই কথা কৈ দিয়ে হ'ল তই বুজি পালোঁ এতিয়া চোৱা 3.14 কিন্তু তচোন বাৰু কি হ'ব কি হ'বগৈ দুই আমাৰ কেনেকুৱা আছে এনেকুৱা দুটা হৈ আছে এনেকুৱা কেইটা হৈ আছে দুটা হৈ আছে আৰু এনেকুৱা কি আছে চাৰি দুগুণ কিমান হ'লগৈ 8 হ'লগৈ বুজিলোঁ এইখিনি থাকক এ হিচাপে থাকক আমি পিছত আমি ফোন কৰিম এ মানে কি বৰ্গ মিটাৰ আছে কি মিটাৰ আছে এইখিনি হ'ল এ বুজি পালোঁনে থাককচোন পিছত আমি কৰিমগৈ এতিয়া বন বন কৰি নাথাকিব দেই এতিয়া চোৱা আমি এই সূত্ৰটো প্ৰয়োগ কৰি দিওঁ এইটো আৰ এটো এইটো কেনেকৈ আহিলোঁ বুজি পালানে এইটো সূত্ৰ কেনেকৈ আহিলে মই দেখালোঁ নহয় ইয়াত বুজি পালাই তেতিয়া আমি এইটো সূত্ৰটো ডাইৰেক্ট প্ৰয়োগ কৰিম দেই এতিয়া চোৱা এই সূত্ৰ প্ৰয়োগ কৰিম যিহেতু হয় নহয় যিহেতু কি আছিলে
আমাক লাগে কি এল এল ইকুয়াল কি আর এ বাই কি দেখিলানে এটা আরমান পাতা আরমান আছিল দ ওম এ এ মানে কি চাবা দে ইউনিটবিলাক পিছল লিখিম আর আরমান দ এ মানে কি মিটার স্কয়ার হয় না এটা কি 3.14 ইন্টু কি 5/2 লিখা লিখিব পাৰো ডাইৰেক্ট লিখিব পাৰো 5/ কি 2 এই কিটা 5 2 টো তলে গুচি আহিব ইনো হয় না ইনটো কি 10 দিব মাইনাস এ বুজি পালো ৰো ৰো মান কি আছে এটো আছে 1.6 ইনটু 10 দিব মাইনাস এ তো 1.6 ইনটু কি 10 দিব মাইনাস দুইটো অলপ এটা লগত লিখি 2.2 বুজিলো বুজিলো না এটা সো 1.6 ইনটু 10 দিব মাইনাস এ হয় না ভুলকে লিখিছ নাই লিখা কোন এটা একক বিলাক লিখি এটা হুটল লিখিলো দেখিলা না আর এ এল রো লিখিলো এটো আর এটো এ এটো কি রো এ দুই দুটো গুছি আইলে মানে ভগ্নাঙ্ক আছে ভগ্নাঙ্ক গুছি আইলে কহে পারো এতিয়া সোয়া কি হবো একক বিলাক সাও রোধর একক কি আছিল ওম আছিল আছিল না আর এ একক কি আছিল মিটার স্কয়ার আছিল আর রো একক কি আছিল ওম মিটার আছিল এতিয়া ওমে ওমে ক্যান্সেল গল আর মিটায় এ স্কয়ার ক্যান্সেল থাকিলে কি এটা মিটা এটা থাকি থাকিলে এটা মিটা থাকিলে কোন হয় তেতিয়া লেন্থ দৈর্ঘ্যর একক মিটার এক ওলাই আছে এতিয়া সোয়া কি কি কৰিব পাৰো 10 টু মাইনাস 10 টু মাইনাস ক্যান্সেল কৰি যিমান পাৰা ক্যান্সেল কৰা হৈ গল মই গল হলে এতিয়া সোয়া কি কি আছে আৰু এতিয়া আমি দশমী উঠাও দেই দন আমি হইলে হলে দন আমি হৈছে 3.14 মানে 1/4 আগত কেটা আগত দশমী আছে দুটা আগত দশমী আছে গতিকে ইয়ালে কি আহিব এখন আমি ভগ্নাঙ্ক উঠাব জানো নহয় দশমীক যেটা আগত শুনা যেটা আগত দশমী থাকে 3.14 আছে না কেটা আগত আছে দুটা আগত দশমী আছে গতিকে তাক আমি এনেকৈ লিখিব পাৰোঁ 3.14/1 তো লিখি দিলে এখন সেইটো আহিলে কোনো গুচি আহিব তাৰপৰা ইনটো কি হাই হাই চাওঁ 3.14 নিলিখিলোঁ পিছত লিখিলোঁ হ'ব নাই 3.14 সব লিখিলোঁ ন চোৱা দ লিখিলোঁ 3.14 লিখিলোঁ 5/5 সব লিখিলোঁ আৰু তলত থাকিলে কি এতিয়া চোৱা ইয়াত দশমিক আছে 16 কি চাই 1.6 এতিয়া 16টো লিখিলোঁ ওপৰত কি গ'লগৈ দ গ'লগৈ ইয়াৰো দশমিক আছে যে মানে তলত থাকিলে ওপৰলৈ যায়গৈ ওপৰত থাকে তললৈ গুচি যায় সেইটো এটা চিম্পল কনচেপ্ট হ'লে ইনটো কি 2 ইনটু 2 হ'লে সব লিখিলোঁ লিখিলোঁ তাৰপৰা কি মিটাৰ কি মিটাৰ এতিয়া তোমালোকে কেনচেল কৰা কেনচেল কৰি যদি থাকিব এনচাৰ সেইটো চোৱা চচোন কেনচেল কৰোঁ কিহে কৰোঁ চাওঁচোন উজু হ'বনে এই দহ এই দহ মিলি যদি কি হ'ল 100 হ'ল গতিকে 100 কেনচেল দহ দহ গুণ 100 100 100 কেনচেল হৈ গ'ল এতিয়া চোৱা দুইয়ে কেনচেল কৰিব পাৰি দুইয়ে 314 কেনা গ'ল 2 × 15 = 30 বাকী থাকিলে 1 হয় নাই 2 × 7 গুণ কি 14 হৈ গ'ল 7 × 5 = 12 আৰু যাব যাব নি 5 যাব নাযায় এতিয়া কি কৰা তোমালোকে কি পালা 16 আৰু 2 হ'ল কিমান 0 = 32 5/5 কিমান 25 5/5 = 25 লগত 3.157 মিটাৰ দেই কি মিটাৰ এতিয়া পোন কৰি হন কৰ হ'ব নাই ইয়ালৈকে বুজি পালোঁ মই মোহাৰোঁ দেই এডোখ মোহাৰি দিয়ক এডোখ কাম নাই নহয় এডোখ মোহাৰ এতিয়া চোৱা কি হ'ব এটা উজু হয়নে মানে এইটো অলপ মাথা মাৰিব লাগিব অংকটো সিমান সহজে নোলাব হয় নাই এতিয়া কম কৰা হ'ল 1 × 5 = 7 5/5 = 3 8 এতিয়া 9 এতিয়া কি অংক 32 অংক কেইবা গ'ল 32 কেইবা গ'ল এবাৰ গ'ল নামি দি সেইটো ৰখাই দিওঁ হ'বনে কি হ'বগৈ ফোন কৰিলে কি হ'বগৈ এইটো পালোগৈ কি এবাৰ লিখি দিয়া 3925 কি 3925/32 মিটাৰ ইকুৱেল কি হ'ব 122.65 মিটাৰ বুজি পালোঁ নে এইটো এনচাৰ এনচাৰ হ'ল কি এতিয়া তাৰডালৰ দৈৰ্ঘ্য কি হ'ব লাগিব 122.65 মিটাৰ আনচাৰটো বুজি পালোঁনে তেনে সহজ খালি আমি সেইখিনি কথা পোন হোৱাৰ কামবিলাক এক্সপাৰ্ট হ'ব লাগিব ভালকৈ চাই ল'বা বেগকৈ চাবা কেনেকৈ আহিলে আৰু নোৱাৰিলে কমেণ্ট কৰিব হ'বনে থেংক ইউ আমি চোৱা
छम्बर तो पिछर एडह आसे छिदह पाँच छिदह दें सब पिछड़ह तक कथा हल कि जो टाणाल ब्याग दुगुण कर आगते ब्याग जी आज आगर ब्यागट मैं धीरी आगर ब्याग तो डायमिटर दिया आगे ब्याग दिया जीरो पॉइंट फाइव इंटू टेन टू माइनास फोर माइनास थ्री मिटार आस ना मिलीमिटार आस जीरो पॉइंट फाइव मिलीमिटार आसे आगत जीरो पॉइंट फाइव मिलीमिटार मैं मिटार कन्भार्ट कर थार्ड कि मिटार कन्भार्ट कर इतना चाह इक दुगुण कर दिया यार कि पूरण कर दिया हम दुटा पूरण यह सेकेंड केस ये कि फार्ष्ट केस तो अनलि सेकेंड केसर क्षेत्र दू पूरण कर दिया हम इतना टू पूरण हम सो बुझी पाँ हम कथा आम जानूस रोड निर्भर कर कारक आज दो रोड निर्भर कर कारक परवाह दैर्घ्य ऊपर और परवाह पश्चाचर कल ऊपर पश्चाचर कल ऊपर के लिए आर इनडाइरेक्टलि पर्सनल टू वन बै तार एन्सार शर्टकाट तो उलियां शर्टकाट तो चुना इतना चुना आर आज चुना ए ए मान कि जाना पाए आर स्कोर आर तो कौ पल यार पल क्या डि आधा समानुपातिक मैं पाए आर मान डि डि पाए टू हम डायमिटर आधा कर रेडियस पा ना स्कोर आसे स्कोर दिल गुड प्रब्लेम आसे ना इतना चुना तार कि वन पाए तो पाए भागे थको प्रब्लेम ना जो मान बढ़ा दूँ अलग जटिल हो जाए नबहँ चौसन डि इतना डि मान कि हम इतना रिसेंटलि सेकेंड केस डि मान कि दिया हम दुगुण कर दिया हम डि मान तो किया हम दुगुण कर दिया हम मैं कि हम इतना दुटा पुआ हम मैं दुटा डि मान तो किया हम दुगुण कर दिया हम बाय कि टू बुझी एस इतना समानुपातिक चीन दे समानुपातिक मैं आर ये कि आर आ हमने इतना चुना कि वन बै पाए नाम इतना चुना यह दुटक मैं उलिये गुस उलिये गुस कि हम दुटर ऊपर कि वर्ग उलिये गुस आने वर्ग थकिले कि थकिले ये डि बै टू कलेज थकिले कि डि बै टू ये दुटो जो मैं डबल करलो कि तक बाहर लगे बार मैं अंक तो सुविधा कारण तुम लोग शर्टकाट लगे हाँ ना दुटो इ बाहर लगे थकिले कि स्कोर ना स्कोर हो गई हो गल इतना आर समानुपाति वन बै टू स्कोर मैं कि फोर टू स्कोर मैं कि फोर पा दिल न तल से तल पा दिल तरप कि पाए चुना ये तो अभी टू स्कोर फोर पाती डि बै टू स्कोर डि बै टू स्कोर तार कि पाती आर पाती हाँ डि बै टू स्कोर नो जाना और डि बै टू स्कोर इकुअल टू कि आर हो आर इकुअल टू कि ए है ना तक कि पाती पा ए पाती डि बै टू स्कोर डि बै टू गोटे स्कोर तो मैं कि ए नो जाना अर्थात यू नो यूए ना जाना डि बै टू नाना डि बै टू मान कि आर नो जाना और आर स्कोर इकुअल टू कि ए नो जाना लास्ट फिनीशिंग कि पाती ना चुना हम परवर्तन भी चुना टू स्कोर तो रखा दिल बाकी डि बै टू मान कि पातीलोगे डि बै टू ना जाना यू मान आर स्कोर आर स्कोर मान कि ए ना जाना रिभार्सिबलक गुस जनवा बुझला ना कथ लास्ट कि पाव पाँ ए पाव पाँ इतना कि ऊपर पड़े बाकी तो एक परवर्तन न हम जास्ट परवर्तन हल कि वन बै फोर जास्ट परवर्तन हल कि वन बै फोर पीटर हल ना अर्थात कि आगर उधरतको कि पालगे लास्ट फिनीशिंग रिजाल्ट बाकी कन्सटेन्ट जाए बाकी कन्सटेन्ट उलिये दिए बाकी कन्सटेन्ट नो ऊल गल इतना चुना कि हम कि ऊलाले बाकी उलिये दिए बाकी आतरा दिया हम थकिले कि वन बै अर्थात कि बुझे आगर उधरतको चार भाग एक गुण कि हम गुण हम आगर रोध हम कि चार भाग एक गुण एटेक कि नतुन रोध कि नतुन रोध कि बना नतुन रोध हाँ ना आगर रोधतको कि नतुन रोध हम क्या नतुन रोध नतुन रेजिस्टेंस कि हम वन बै फोर इंटू कि हाँ ना इतना बुझी गलो आगर रोध कि टेन आन बै फोर हल हाँ ना चार चार आठ बाकी थी दुई टू पॉइंट फाइव कम आगर रोधतको कि हम टू पॉइंट फाइव कम अर्थात चार भाग एक गुणे कमी गल कि गल चार भाग अर्थात आम जानवे मैं कैसी इतना रोड निर्भर कर कारक समूह आसे जिमने परवाहीडाल दीघल हो जाने कि हम
তার মাজেরে চালিত প্রবাহক বাধা প্রদান করবে অর্থাৎ রোধ বাড়ি আর যিমানে পরিবাহীডাল শকত হয়ে যাব আমার ডায়ামিটারটো বাড়ি গেল দুগুণ করে দেওয়া হল ডায়ামিটার শকত হয়ে গেল অর্থাৎ তার বাধাটো কমি যাব অর্থাৎ রোধটো কমি যাব সেই কমি গেল বাধাটো টু পর চারি গুণে কমি গেল বুঝি পালা ওয়ান বাই ফোর গুণ ওয়ান বাই ফোর গুণ চারি গুণে কমি যাওয়া যদি চারিটো ডাইরেক্ট ভগ্নাংশ না থাকি এনেকে থাকলে চারি গুণে বাড়ি গেলহেঁতেন ভগ্নাংশ থাকার চারি গুণে কমি যাব তো বুঝি পালো সেইটো কথা সহল হলে কমি যায় পন হলে বাড়ি যায় আমি তো সিম্পল কনসেপ্ট জানো সেইটো হয় তাহলে আগর ধরো টু পয়েন্ট ফাইভ ওম তো বুঝি পালো অর্থাৎ পরিবাহিতা যিমানে শকত হব সিমানে কারেন্ট ভালদরে প্রবাহিত হব আর বাধাটা কম হব বাধা কম হওয়ার লগেলগে পানি ভালদরে প্রবাহিত হবে নেক্সট কিটা আমি করিম কিন্তু ভিডিওটা লং হয়ে যাব লং হয়ে যাওয়ার মো স্পেস কম মোবাইলের স্পেস কম থ্রি জিবি রেমের কথা হয় না এটা সেইটার কথা স্পেস নাই বাকিবোর অ্যাপ্লিকেশনে খাই পেলে হবনে সেইকারণে টু পয়েন্ট ফাইভ হব থ্যাংক ইউ বুঝি নাপালে কমেন্ট করবে সেইটার কথা।